হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 ওজা হুণ্ডাই জব ভেকেঞ্চি। তো ওজা হুণ্ডাই ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে প্ৰাইভেট জব বিচাৰি আছে, আজি এই জব কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াতে বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। পুৰুষ আৰু মহিলা দুয়োসকলে আবেদন কৰিব পাৰিব। 12 পাছৰ পৰা গ্ৰেজুৱেট ডিগ্ৰী ডিপ্ল'মালৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব আৰু এই পোষ্ট কেইটাৰ কাৰণে ডাইৰেক্ট আপোনালোকক ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। আজি 1 নম্বৰ পোষ্টটো হৈছে ওজা হুণ্ডাই ফালৰ পৰা পোষ্ট মুকলি কৰিছে লিডিং অটোমোবাইল ডিলাৰ গুৱাহাটী। এই পোষ্টটো মুকলি কৰা হৈছে ওজা হুণ্ডাই লিডিং অটোমোবাইল ডিলাৰ গুৱাহাটী ফালৰ পৰা। ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে টিম লিডাৰৰ বিভাগত আৰু ছেকেণ্ড পোষ্টটো মুকলি কৰিছে চেলছ কনচালটেণ্টৰ বিভাগত। ইয়াৰ কাৰণে ফ্ৰেছাৰ আৰু এক্সপিৰিয়েঞ্চ দুয়োসকল কেণ্ডিডেটে আবেদন কৰিব পাৰিব। যোনসকলৰ একেবাৰে এক্সপিৰিয়েঞ্চ নাই ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব। লগতে যোনসকলৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকেও এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। চেলাৰী নিগেটিবল, ইয়াতে কিমান টকাকৈ দৰমহা দিয়া হ'ব মেনশ্যন কৰা হোৱা নাই। পোষ্ট দুইটাৰ কাৰণে যথেষ্ট পৰিমাণে এটা ভাল চেলাৰীয়ে পাই যাব। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি দিব আৰু ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেটটো দিয়া হৈছে 8 আগষ্টলৈকে। পোষ্টকেইটা যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বিনাপানী একাডেমী ৰিকুৱাৰ্ছ 3 এছিষ্টেণ্ট টিচাৰ অফ ছায়েন্স মেথমেটিক্স এণ্ড হিন্দী। এই পোষ্টটো মুকলি কৰা হৈছে বিনাপানী একাডেমী ফালৰ পৰা। ইয়াতে 3টা পোষ্ট মুকলি কৰিছে এছিষ্টেণ্ট টিচাৰৰ বিভাগত ছায়েন্স মেথমেটিক্স আৰু হিন্দী পঢ়াব পৰাকৈ এছিষ্টেণ্ট টিচাৰৰ বিভাগত 3টা পোষ্ট মুকলি কৰিছে। আৰু এই পোষ্টকেইটাৰ কাৰণে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবিছে তো তেওঁলোকে গ্ৰেজুৱেট হ'ব লাগিব। গ্ৰেজুৱেট কেণ্ডিডেটসকলেহে এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে, তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি দিব। লাষ্ট ডেট দিয়া হৈছে আগষ্ট 11 তাৰিখলৈকে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব। তো ইয়াৰ কাৰণে ইণ্টাৰভিউ লোৱা হ'ব। ইণ্টাৰভিউটো ল'ব 16 তাৰিখে আগষ্ট 16 তাৰিখে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব আৰু ইণ্টাৰভিউ ভালদৰে দিব। ইণ্টাৰভিউত যোনসকলে পাছ কৰে তেওঁলোকক এই পোষ্টকেইটাৰ কাৰণে চিলেক্ট কৰা হ'ব। চেলাৰী নিগেটিবল, এই পোষ্টটোৰ কাৰণে দৰমহা কিমান টকাকৈ দিয়া হ'ব মেনশ্যন কৰা হোৱা নাই। নিশ্চয় যথেষ্ট পৰিমাণে এটা ভাল চেলাৰীয়ে পাই যাব। অফিচ এড্ৰেছটো দিয়া হৈছে বিনাপানী একাডেমী বৰাগাঁও গুৱাহাটী গীতানগৰ 781011 পুলিচ ষ্টেচন গড়চুক। তো এটা যোনটো এড্ৰেছ মেনশ্যন কৰিছে এই এড্ৰেছতে আপোনালোকক ৱাক ইন ইণ্টাৰভিউটো লোৱা হ'ব। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে 16 আগষ্টত ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব। লাষ্ট ডেট 11 তাৰিখলৈকে দিয়া হৈছে আগষ্ট। যদি ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে CP ল' কলেজ ডিব্ৰুগড়। এই পোষ্টটো মুকলি কৰা হৈছে ডিব্ৰুগড়ত থকা CP ল' কলেজৰ ফালৰ পৰা। ইয়াতে আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব পোষ্টটোৰ কাৰণে। প্ৰিন্সিপালৰ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ৱাক ইন ইণ্টাৰভিউটো ল'ব আগষ্ট 10 তাৰিখে দিনৰ 10 বজাৰ পৰা ৱাক ইন ইণ্টাৰভিউ আৰম্ভ হ'ব। কলেজ কেম্পাছতে ৱাক ইন ইণ্টাৰভিউটো লোৱা হ'ব। এটা এড্ৰেছটো দিয়া হৈছে। আপোনালোকে যদি ইণ্টাৰেষ্টেড হয় কলেজ কেম্পাছ ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰিছে এই এড্ৰেছত আপোনালোকে ডিব্ৰুগড়ত গৈ ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব। চেলাৰী নিগেটিবল, পোষ্টটোৰ কাৰণে কিমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে মেনশ্যন কৰা হোৱা নাই। যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰী পাই যাব। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়
ইছুক প্ৰাৰ্থীসকলে এটা যোনটো কন্টেক্ট নম্বৰ দিয়া হৈছে 9435030472 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই নম্বৰত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিয়াৰিং এলাৰ্ট মণিপাল সিংনা হেল্থ ইন্সুৰেন্স নৰ্থ ইষ্ট ৰিজন তো এই পোষ্টটো মুকলি কৰা হৈছে মণিপালৰ পৰা হেল্থ ইন্সুৰেন্সৰ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াতে আপোনালোকৰ এজেন্সি চেনেলৰ পোষ্ট মুকলি কৰা হৈছে পোষ্ট কেটা হৈছে এজেন্সি মেনেজাৰ সিনিয়ৰ এজেন্সি মেনেজাৰ আৰু এজেন্সি অফিচাৰ তো তিনিটা পোষ্ট মুকলি কৰিছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম গ্ৰেজুৱেট বিচাৰিছে উইথ 1 year এক্সপেৰিয়েন্স বিচৰা হৈছে ইন লাইফ ইন্সুৰেন্সৰ ওপৰত জেনেৰেল ইন্সুৰেন্স অৰ হেল্থ ইন্সুৰেন্সৰ ওপৰত তো মিনিমাম গ্ৰেজুৱেট কৰা কেণ্ডিডেট বিচৰা হৈছে লগতে 1 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে লাইফ ইন্সুৰেন্স জেনেৰেল ইন্সুৰেন্স আৰু হেল্থ ইন্সুৰেন্সৰ ওপৰত যদি আপোনালোকে এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তিনিটা পোষ্ট মুকলি কৰিছে জব লোকেশনটো মেনশন কৰা হৈছে বহুকেইটা লোকেশনত এই পোষ্ট কেটা মুকলি কৰিছে জব লোকেশন সমূহ হৈছে মাজুলী তিয়ক নৰ্থ লখিমপুৰ তিনিচুকীয়া তেজপুৰ শিৱসাগৰ গোলাঘাট ইটানগৰ এজুৱেল গোলালপাৰা শিলচৰ আগৰতলা বঙাইগাঁও গুৱাহাটী ৰঙিয়া নলবাৰী বৰপেটা নগাঁও ডিব্ৰুগড় মৰাণ শিলং ইম্পাহাল ৰয়িং আৰু নামচাই তো এই সমূহ লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে পোষ্ট কেটা যদি আপোনালোকে এই লোকেশনত জব বিচাৰি আছে বা জেনেৰেল ইন্সুৰেন্স হেল্থ ইন্সুৰেন্সত যদি কাম কৰিব বিচাৰে এই লোকেশনত এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰিছে তিনিটাকৈ যদি আপোনালোকে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব কোম্পানী নেমটো ইয়াতে মেনশন কৰা হৈছে যদি আপোনালোকে পোষ্ট কেটাৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 8 আগষ্টলৈকে যদি পোষ্টটো শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আৰু মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅৰ সৈতে লগ পাম অহাকালিলৈ